জিলালৈ নগলেও হ'ব, সমষ্টিৰ কাম সমষ্টিতে হ'ব। সমষ্টিক সমজিলাৰ মৰ্যাদা দি ৰাজ্য চৰকাৰৰ ঐতিহাসিক প্ৰশাসনীয় সংস্কাৰ। মুখ্যমন্ত্ৰীৰ আশা, সমজিলাৰ যোগেদি প্ৰশাসন সোমাব পাৰিব ৰাইজৰ মাজত। ৰাইজৰ দৈনন্দিন কাম কাজ, যেনেকে ৰেভিনিউ ৰিলেটেড কাম কাজ, বিভিন্ন প্ৰমাণ পত্ৰৰ কাম কাজ, বিধায়ক ফাণ্ড, আনটাইড ফাণ্ড, বিভিন্ন ধৰণৰ কাম কাজ সমজিলাৰ কাৰ্যালয়ৰ পৰাই সমাপন কৰিব পৰা হ'ব। শনিবাৰৰ দিনটোত গুৱাহাটীত গঠন হ'ল চাৰিখন সমজিলা। জালুকবাৰীত সমজিলা মুকলি কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে, এই সমজিলাসমূহৰ যোগেদি এতিয়াৰে পৰা ৰাইজৰো সুবিধা হ'ব, প্ৰশাসনৰো কাম সহজ হ'ব। এই সমজিলাৰ কাৰ্যালয়সমূহে ৰাইজৰ দৈনন্দিন কাম কাজসমূহ সুচাৰুৰূপে সমাধান কৰাৰ ক্ষেত্ৰত এটা বিশেষ ভূমিকা পালন কৰিব। শুকুৰবাৰৰ পৰা ৰাজ্যত আৰম্ভ হৈছে সমজিলাসমূহৰ শুভাৰম্ভণি কাৰ্য। দ্বিতীয় দিনা ৰাজ্যত মুকলি হ'ল 18খন সমজিলা। শুকুৰবাৰে 21খন সমজিলা গঠন হোৱাৰ পিছত এই পৰ্যন্ত ৰাজ্যত গঠন হ'ল মুঠ 39খন সমজিলা। গুৱাহাটী, জালুকবাৰীৰ লগতে দিছপুৰ, নিউ গুৱাহাটী, ডিমৰীয়া সমজিলাৰ শুভাৰম্ভণি ঘটিল। বিধায়ক অতুল বৰাৰ উপস্থিতিত ডিমৰীয়া সমজিলাৰ কাৰ্যালয় মুকলি কৰে কৃষি পশুপালন মন্ত্ৰী অতুল বৰাই। দিছপুৰ সমজিলা মুকলি কৰে বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। আমি চিন্তা কৰিব পৰা নাছিলোঁ যে এনেকুৱা এটা সমষ্টিৰ এখন জিলা হৈ যাব, গতিকে আজি এইটো সম্ভৱ হৈ উঠিল, গতিকে তাৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ দিছোঁ। ৰাজ্যৰ আন আন জিলাতো মুকলি হ'ল বিভিন্ন সমজিলা। জাগীৰোড সমজিলা শুভ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকি প্ৰশাসনিক কাৰ্যালয় মুকলি কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। ৰাইজৰ যথেষ্ট সুবিধা হ'ব আৰু এই জেগাটো হৈছে জাগীৰোডৰ চবফালৰ পৰা মিডিল পইণ্ট, গতিকে মানুহৰ সুবিধা হ'ব, কৰিবলৈ পাই অত্যন্ত সুখী হৈছোঁ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ মানুহখিনিক এই সুবিধা কৰি দিয়াৰ কাৰণে। শিৱসাগৰ জিলাৰ অভিভাৱক মন্ত্ৰী ডাক্টৰ ৰণোজ পেগুৱে নাজিৰা মহাবিদ্যালয়ৰ খেলপথাৰত আয়োজিত জনসভাত উপস্থিত থাকি নাজিৰা মহকুমাক নাজিৰা সমজিলাৰূপে আনুষ্ঠানিকভাৱে ঘোষণা কৰে। এই সমজিলা গঠনৰ প্ৰক্ৰিয়াটো, এইটো মই ভাবোঁ যে গোটেই ভাৰতবৰ্ষতে ই এক অভিনম্ব, ই এক ব্যতিক্ৰমী প্ৰয়াস। আনহাতে কাছাৰ জিলাৰ লক্ষীপুৰত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই উদ্বোধন কৰিলে কাছাৰ জিলাৰ উপজিলা কাৰ্যালয়। নগাঁও জিলাৰ অভিভাৱক মন্ত্ৰী অজন্তা নেওগে আনুষ্ঠানিকভাৱে কাৰ্যালয় উদ্বোধন কৰি ৰহাক সমজিলাৰ মৰ্যাদা প্ৰদান কৰে। বিভিন্ন ধৰণৰ নথি পত্ৰকে হওক, বিভিন্ন পাৰ্মিশ্যনেই হওক, ছাপ্লাই ডিপাৰ্টমেণ্টৰ কামেই হওক, ইলেকশ্যনৰ সৰু মুখ্য কামখিনি হওক, এই সকলো সুন্দৰভাৱে ইয়াত সমাপন হ'ব আৰু সেইকাৰণে মই ভাবোঁ যে অসমৰ প্ৰশাসনৰ এটা ডাঙৰ সংস্কাৰ। একেদৰে মন্ত্ৰী নন্দিতা গাৰ্লোচাই লামডিঙত মুকলি কৰে লামডিং সমজিলাৰ আয়ুক্ত কাৰ্যালয়। শনিবাৰে ডুমডুমা সমজিলাৰো শুভ উদ্বোধন হয়। ডুমডুমা সমজিলা মুকলি কৰিলে মন্ত্ৰী সঞ্জয় কিষাণে। একে সময়তে ঢেকিয়াজুলি সমজিলাৰ কাৰ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰিলে মন্ত্ৰী অশোক সিংহালে। আমাৰ জিতনা গ্ৰাছৰুট লেভেল কা পিপল কো জিতনা ফায়দা মিলেগা ইয়াহাছে হি মিলেগা। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা অনুসৰি জিলা সদৰ থকা 35টা সমষ্টি, জনগোষ্ঠীয় আৱেষ্টনী আৰু বিটিআৰক বাদ দি সকলো সমষ্টিকে সমজিলালৈ ৰূপান্তৰ কৰা হ'ব। সেই অনুসৰি বৰ্তমানলৈকে গঠিত 39খন সমজিলাকে ধৰি ৰাজ্যত সৰ্বমুঠ সমজিলাৰ সংখ্যা হ'ব 78খন। 2025ৰ আৰম্ভণিতে সম্পন্ন হ'ব বাকী সমজিলাসমূহ গঠনৰ কাম। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।